কৈছো কংগ্রেসৰ বেলুনটো ফাটি গৈছে ফাটি যোৱা বেলুন কেতিয়া জোৰা নালাগে লগতে কংগ্রেসটো এটা পুৰণা এখন দুটকীয়া নোটত পৰিণত হৈছে এইখন নোট ফুচকা বেপাৰীও নলয় তো কংগ্রেস কেনেকে থাকিব এখানে কংগ্রেস সকলো বিদায় দিছে বাই বাই ফিস ফিস দিছে মই নাজানো কোন কথা হয় কিন্তু কংগ্রেসৰ অৱস্থা খুবেই বেয়া কংগ্রেসে খালিহে তাত প্ৰাৰ্থিত বোধক ঘোষণা কৰিবলৈ সক্ষম হ'ল যত অহাকালি নমিনেশ্যন শেষ দিন প্ৰাৰ্থিত্ব বা কি আছে মই নাজানো কংগ্ৰেছৰ কথা কংগ্ৰেছে জানিব কিন্তু কংগ্ৰেছ দল নাই এতিয়া কংগ্ৰেছ দল গাঁৱৰ এটা ক্লাবৰ যেনেকুৱা অৱস্থা হয় এনেকুৱা পূৰ্ণ কংগ্ৰেছৰ ক্লাবত এতিয়া কংগ্ৰেছৰ ক্লাবটোত ৰকিবুল হুছেইন ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়াৰ কংগ্ৰেছ হৈ আছে চাওক গৌৰৱটোতো হাৰিব তেওঁ প্ৰথমে পলায়ন কৰিলে কাজিৰঙাৰ পৰা গৈ যোৰহাটত তেওঁ যিদৰে সোমাব পাৰিব লাগিছিল তেনে সোমাব পৰা নাই তাত আমাৰ পাৰ্টি বহুত ব্যৱধান তাৰপৰা নিৰ্বাচিত হ'ব আৰু বহুত ব্যৱধান তেওঁ আগবাঢ়ি আছে মেক্সিমাম মানুহটো কংগ্ৰেছ এৰি আহি ভাৰতীয় জনতা পাৰ্টিয়ে যোগদান কৰিলে যোৱাকালিও যোগদান কৰিছে পৰহি কৰিছে আৰু অহা 31 তাৰিখো কিছু যোগদান কৰিব মই ভাবোঁ কংগ্ৰেছ দলত আৰু শুভ বুদ্ধিসম্পন্ন ব্যক্তি নাথাকিব কাৰণ ভ্ৰষ্টাচাৰ সীমাহীন দুৰ্নীতি পৰিয়ালবাদে কংগ্ৰেছক ধ্বংসস্তূপলৈ পৰিণত কৰিলে মই এইটোৱেই কৈছোঁ যে ভ্ৰষ্টাচাৰ সীমাহীন ভ্ৰষ্টাচাৰ দুৰ্নীতি আৰু যে পৰিয়ালবাদে কংগ্ৰেছক ধ্বংসস্তূপলৈ পৰিণত কৰিলে 2 লাখতকৈ অধিক ভোটত পৰিমল শুক্লবৈদ্য ডাঙৰীয়া শিলচৰ সমষ্টিৰ পৰা নিৰ্বাচিত হ'ব।